আকৌ ফুটিল পাইপ, এইবাৰ স্থান জুৰুত। নিৰ্মীয়মান উৰণীয়া সেতুৰ ওপৰলৈকে উঠিল পানীৰ ফোৱাৰা। সময় দিনৰ প্ৰায় বাৰ বাজু বাজু প্ৰকাণ্ড শব্দ কৰি বিস্ফোৰিত হল জলবৰ্ডৰ এই পানীৰ পাইপ। ভাস্কৰনগৰ বাইলেনৰ সমীপত ঘটিল এই অঘটন, হোৱাটোৱা লাগিল অঞ্চলটোত। প্ৰায় আজি এঘাৰটা পঞ্চাছ দিনৰ 11:50 বজাত প্ৰায় আপুনি ব্ৰিজ পাৰ হৈ গৈছে ওপৰলৈকে পানী, লাহে লাহে পষ্টটো বাঢ়ি গ'ল, স্পীডটো বাঢ়ি গ'ল। তেতিয়া আমি লগালগ তৎক্ষণাত আমি আছিলো, লগালগ আমি আহিলো, দাদা আছিল, আমি আহিলো। আমি লগালগ তেওঁলোকৰতো টোল ফ্ৰী নাম্বাৰটো নুঠাই, আমি লগালগ থানাত ফোন কৰিলো, এচিবিক ফোন কৰিলো, কাৰণ লাইনৰ কানেকশ্যন কাম চলি আছে এইফালে। বহু সময় ধৰি এইদৰে নিৰ্গত হৈ থাকিল পানী। কিছু সময়ৰ পিছতহে বিভাগীয় অভিযন্তাই আহি বন্ধ কৰাত পানীৰ ফোৱাৰা যদিও বন্ধ হ'ল, এইদৰে অপচয় হৈ থাকিল পানী। নিত্য নৈমিত্তিক ঘটনা হৈছে, বিভাগে গুৰুত্ব দিয়া নিদিয়া, চৰকাৰে গুৰুত্ব দিয়া নাই। মই বিভাগীয় কৰ্মচাৰী এই বিষয়াক নকওঁ, এইটো দুখটো চৰকাৰখনৰ, চৰকাৰখনৰ মুৰব্বী কোন, মুখ্যমন্ত্ৰী, তেওঁ নিজেই অসমখন তেওঁ কৰি থকা বুলি কয়, তৎপৰে তেওঁ আনকি পিয়নো টেষ্টৰ তেওঁ কৰে, বিজেপিকো তেওঁ কৰে, তেনেহ'লে কি হ'ব, তেওঁ সকলো দায়িত্ব তেওঁ দিছে নহয়, তেওঁক আমি দুখ দিম। এইদৰে মহানগৰীত এতিয়া ইটোৰ পিছত সিটো জল বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ব ধৰিছে। খাৰঘলী ৰাজগড় মালিগাঁৱৰ পিছত জোৰোদৰ ঘটনাক লৈ ক্ষোভ প্ৰকাশ কৰিছে মহানগৰবাসীয়ে। দুঘণ্টা হ'ল এতিয়া পানী পৰি আছে, কিন্তু আপোনালোকে ক'ৰবাত বিভাগৰ মানুহ দেখিছে নেকি? কোনো মানুহ নাই। আজি অলপ পিছত মন্ত্ৰী মহোদয় আহি কিবা এটা টুলুঙা মন্ত্ৰ কৰি দি যাব, কিন্তু আমি লজ্জাবোধ কৰিছো, যিটো প্ৰজেক্ট 15 বছৰ হৈ গ'ল, যিটো প্ৰজেক্টৰ পৰা 1000 কোটি টকা খৰচা হৈ গ'ল, গেমনে পইচা লৈ পলাই গ'ল, তাৰে ৰিয়েকশ্যন এইবোৰ। কিন্তু বাৰে বাৰে কিয় সংঘটিত হৈছে এনে ঘটনা? 1000 কোটি টকা খৰচ কৰি 15 বছৰৰ পিছতো খোৱা পানী পাবলৈ সক্ষম নোহোৱা মহানগৰবাসীৰ নতুন সমস্যা হৈ পৰিছে এতিয়া এই জল বিস্ফোৰণ। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা, News18, অসম নৰ্থ ইষ্ট।